মানুহ মৰি যায় নহয়, মৰি যাওক, মৰি যাওক, মোৰ ফটো উঠাই লওক। আপুনি কি শুক্ৰতে মোক, মই ৰাতিপুৱা 6টা বজাত মদ মোক লাগিবই, নহলে কি হয়, ইয়াত নহলে মোৰ হাত কপে। মই কেৰা ইয়াত নহয়, বাঁহ ফলা গ'লে হ'লেও মই দেউতালৈ মদ খাম। ইয়াত বন্ধ কৰি দিলে ৰাজিবা, ইয়াত বন্ধ কৰকে, কুকুৰকেইটাৰ পিছত নাখাওঁ কেলা, মদৰ কি অভাৱ আছে কেলা, ঘৰবিলাক বা য'ত মদ খাম। ল'ৰাবিলাক মৰিছে নহয়, ল'ৰাবিলাক মৰিছে নহয়, ল'ৰাকেইটা ক'ত ক'ত বেচে, আপোনালোকে মই সেইটো কেলৈ গম, বন্ধ কৰি দিলে চেচে, আপোনালোকক ক'লে কেলা, আপোনালোকে সেই গম কৰি দিলে আমাক খোৱা মোদাম হৈ গ'ল, গতিকে আপোনালোকে মোক উঠাই লৈ যাওক। মই কৈছোঁ খাবলৈ যদি পইচা নিদিয়ে, ৰঙাটো পইচা দিয়ক কেলা, চুলাইটো কিমানকে লয়, চুলাই বটল কিমানকে লয়, চুলাই বটল 40 টকা মাত্ৰ, মাত্ৰ চুলাই খালে ফুলি যায় বোলে, ক'তা ফুলি, মই ফুলিছোঁহে কেলা, তেচাচোন কেলা, ফটো মাৰ মোক কেলা, আপুনি ফুলিছোঁ যদি হিচাপত খাই, মই 130 মাৰ খাইছোঁ, মই ককিলা মুখত শান্তি আছামৰ ওচৰত মই মিৰিগাঁৱত 130 পৰা মদ খাই এতিয়া জিন্দাই আছোঁ। আপুনি নেখালে ঘণ্টা মূৰে কথাবিলাক, আপুনি নেখালেহে দিগদাৰ হ'ব ন, মই নেখালে মই মৰি যাম কেলা, মই ৰাতিপুৱা বিচনা পৰা উঠিব নোৱাৰোঁ, সত্য কথা, মই চাহ নেখাওঁ, মোক ৰাতিপুৱা মই চাহ নেখাওঁ, মই লাল চাহো নেখাওঁ কেলা, ডাইৰেক্ট মদ মোক লাগে, ডাইৰেক্ট মদ, তাৰ কাৰণে মোক লৈ যাওক কেলা, ডিষ্ট্ৰিক্ট কেলা কমপ্লেইন কৰি দিয়ক, চুইট মাৰ্নিক কেলা, মই